জীপাল হৈ থাকিবা চিৰকাল। চিৰ শান্তিৰ কোলাত নিদ্ৰামগ্ন বিদেহী আত্মাৰ একোলা ঐ। জাতিটোৰ বক্ষভেদী উজাৰি দিয়া চেনে হৃদয়ত সাৱটি লৈ, নীৰৱে গলা গৈ আপোন পঁজালৈ। মুখত হাঁহি বিৰিঙাই জনম লবিলা আইৰ বুকুতে, মহামিলনৰ তীৰ্থ কৰি বিশ্বত প্ৰতিষ্ঠা কৰিলা অসমী মোৰ আই। হিয়া উবুৰিয়াই কণ্ঠ নিগৰালা, মহাসমুদ্ৰৰ শ্ৰোতা বতলিলা। হেংদাংবিহীন বীৰ লাচিত তুমি, অশ্ববিহীন বীৰ চিলাৰাই তুমি। সাগৰৰ দৰে গভীৰ তুমি, বৰলুইতৰ দৰে শান্ত তুমি। মৌৰসৰ দৰে মিঠা তুমি, আকাশৰ দৰে বিশাল তুমি। কমুৱা তোলাৰ দৰে কোমল তুমি, হিমালয়ৰ দৰে সুউচ্চ তুমি। গভীৰ অৰণ্যৰ দৰে চিৰসেউজ তুমি। কিনো নীলা, কিনো পালা, কিনো আছে আমাৰ আজি তোমাৰ জোখাৰে দিবলৈ। অহৰহ নিগৰিত তপত লুনিয়া জনসমুদ্ৰৰ লুটকৰ বাদে, সুখত ম্ৰিয়মান জাতিটোৰ দুঘাল তিতা অশ্ৰু অঞ্জলিৰ বাদে। তোমাৰ অন্তিম যাত্ৰাৰ বাতৰি পাই আজি বাগৰুম্বা নৃত্যৰত চিকলাৰ নাচোনৰ তাল ভাঙিল। সুধাকণ্ঠ নাচোনৰ তাল ভাঙিল। তোমাৰ শেষ শয়নৰ বাতৰি পাই আজি মাদলৰ চেৱে চেৱে নৃত্যৰত ঝুমুৰৰ তাল বেতাল বেতাল হৈ গ'ল। ঢোল পেঁপা গগনাৰ মাত নিমাত হৈ গ'ল। চিফুঙৰ সুৰ আজি বেসুৰ হৈ গ'ল। মহাবাহু ব্ৰহ্মপুত্ৰৰ দুয়োপাৰ মহাশূন্য কৰি আজি তুমি আঁতৰি গলা হৈ সুধাকণ্ঠ। ঘৰখন আজি পিতৃহীন কৰি থৈ মেলানি মাগিলা অজান মুলকলৈ। আজি চিতাৰ লেৰিহান শিকাই সাৱটি ধৰিছে তোমাক। তোমাৰ চিতাৰ অগ্নি শিখাই আজি দেহি পুৰি মাৰিছে মোক। আজি দহিছে আমাক, দহিছে জাতিটোক। তুমি অসমীয়া জাতিৰ প্ৰাণৰ প্ৰাণত, মনৰ মনত। তুমি জীপাল হৈ থাকিবা চিৰদিন মহাকণ্ঠ। তুমি সজীৱ হৈ থাকিবা চিৰকাল। তুমি সজীৱ হৈ থাকিবা চিৰকাল। জাতিটোৰ বুকুৰ মাজত, অসমীয়াৰ হৃদয়ৰ নিৰ্ভৃত কোণত, অসমীয়াৰ হিয়াৰ গভীৰ কোণত, হিয়াৰ গভীৰ কোণত, গভীৰ কোণত